হয়, একেদৰে আছে উত্তৰ গুৱাহাটীৰ বহু আৱাসিক অঞ্চলৰ কৃত্ৰিম বান্ধ আৰু এতিয়াও শুকোৱা নাই। বহু অঞ্চলৰ বাট পথৰ পানী, ঘৰৰ চোতালৰ পানী আৰু এটা অস্বাস্থ্যকৰ পৰিৱেশৰ মাজত জীৱন অতিবাহিত কৰিবলগীয়া হৈছে বহু লোকে। স্থান সলাবলৈ বাধ্য হৈছে বহু পৰিয়ালে, কিয়নো এই কৃত্ৰিম বানৰ সমস্যাৰ এই মুহূৰ্তলৈ কোনো সমাধান সূত্ৰ নাই আৰু নাই প্ৰশাসনৰ কোনো সদিচ্ছা, চৰকাৰৰ সদিচ্ছা। আৰু উত্তৰ গুৱাহাটী পৌৰসভা এলেকাৰ কেইবাটাও ৱাৰ্ড পানীৰ তলতে তল গৈ আছে, কিন্তু কোনেও যেন এই সমস্যাটোৰ প্ৰতি কাণসাৰ দিয়া নাই, যাৰ বাবে এতিয়া প্ৰায় অঞ্চলৰ লোকে এক অস্বাস্থ্যকৰ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। কেইবাবছৰৰ পৰা অৱস্থান কৰিছে, এতিয়াও শুকোৱা নাই? নাই শুকোৱা। আজি এইটো সমস্যা আজি বুলি নহয়, আজি 4-5 বছৰৰ পৰাই মানে এই সমস্যাটো আমি ভুগি আছোঁ। এজাক বৰষুণ দিলেই পানী মানে জমা হৈ যায়, ওলাই যোৱাৰ কোনো ৰাস্তা নাই, কোনো নলা নৰ্দমাৰ ব্যৱস্থা নাই। আৰু আমাৰ স্থানীয় বিধায়ক তথা অসমৰ মুখ্যমন্ত্ৰী তেখেতকো বাৰে বাৰে জনোৱাৰ পিছতো তেওঁ জনাৰ পিছতো তেওঁ কোনো ব্যৱস্থা লোৱা নাই এতিয়ালৈ। গতিকে আমি ইমান সমস্যাত পৰিছোঁ, কিবা এটা ঘৰুৱা কাজ কৰিবলৈ হ'লে সেই পানীৰ ওপৰেদি পানীৰ মাজেৰে মানে ৰাইজে গৈ মানুহৰ ঘৰত কাজ কৰিবলগীয়া হয়। ঠিক তেনেকৈ মোৰ মা ঢুকাল, মা ঢুকাওঁতে কাজ কৰোঁতে যিটো অৱস্থা হৈছিলে, এই পানী মানে একাঁঠু পানী ৰাস্তাত, সেই ৰাস্তাত আমি তক্তাৰ মানে প্লেট পাৰি ৰাইজক অহা যোৱাৰ কাৰণে ব্যৱস্থা কৰিব লগা হৈছিল। এতিয়া কি কৰা যাব? আমি এনেকৈ মানে ৰাইজে মানে কষ্টৰে মানে থাকিব লগা হৈছে। গতিকে আমাৰ স্থানীয় বিধায়ক তথা প্ৰশাসনকো বাৰে বাৰে জনোৱা হৈছে, কিন্তু কোনো ধৰণৰ কাণসাৰ নাই। গতিকে ইয়াৰ বিহিত ব্যৱস্থা ল'বলৈ বা পানীখিনি ওলাই যাবলৈ সুপৰিকল্পিতভাৱে নলা নৰ্দমা অতি সোনকালে কৰাটো আমি ভাবোঁ। এয়া আমাৰ এতিয়া পানী যিটো জমা হৈ আছে সেই পানীবোৰ একেবাৰে ভীষণ লেতেৰা, আৰু সেই লেতেৰা পানীৰে মানুহবোৰ অহা যোৱা কৰাত বহুতৰে ভৰিত বিভিন্ন ধৰণৰ মানে ঘা হৈছে। আৰু আমাৰ যিখিনি মানুহ আছে, কিছুমান মানুহ আজি বহু বছৰ আগত ওখ ওখ ঠাইত ঘৰ দুৱাৰ বনাইছিল, কিন্তু সেই ঠাইবোৰ এতিয়া এনেকুৱা অৱস্থা হৈছে, বৰষুণ এজাক দিলে চাৰিওফালে 12 মাহে পানী থাকে। এতিয়া আমি গম পাইছোঁ 2-4 ঘৰ পৰিয়াল মানে উঠি যাবলৈ মানে বাধ্য হৈছে। কথা হ'ল এতিয়া আমাৰ ইমান এটা পাৱাৰফুল আমাৰ নিজৰ সমষ্টিৰ বিধায়ক তথা অসমৰ মুখ্যমন্ত্ৰী, তেনে অৱস্থাতে আমি এনেকুৱা ধৰণৰ মানে ভোগ কৰিব লগা হৈছে। এতিয়া আমি ভাবিছোঁ মানে এজন পাৱাৰফুল মুখ্যমন্ত্ৰী থাকোঁতে যদি এনেকুৱা অৱস্থা হয় তেতিয়াহ'লে আমাৰ ৰাইজৰ কি অৱস্থা হ'ব আৰু এই ভৱিষ্যতে আহি থকা দিনবোৰ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।